সাংবাদিকক আক্রমণ করে গ্রেপ্তার হল নাগারা নামৰ পাঠক লম্পট শশধৰ কলিতা। 30 মাৰ্চৰ নিশা বাইহাটা চাৰিআলিৰ মতিয়া পাহাৰত ব্যক্তিগত ছেটেলাইট চেনেলৰ পিউৰচিপ সাংবাদিক অভিজিৎ দাসৰ ওপৰত নাগাৰা নামৰ পাঠক লম্পট শশধৰ কলিতাৰ নেতৃত্বত চলিছিল ভয়ংকৰ আক্ৰমণ। ঘটনা সংঘটিত কৰাৰ দিনৰে পৰা আজি পৰ্যন্ত পলাই আছিল লম্পট শশধৰ কলিতা, কিন্তু গোপন সূত্ৰৰ পমখিনি আজি বাইহাটা আৰক্ষীয়ে গুৱাহাটী মহানগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে শশধৰ কলিতাক। প্ৰায় এবছৰ আগতেই শশধৰে সংঘটিত কৰা এক ধৰ্ষণৰ বাতৰি সম্প্ৰচাৰ কৰিছিল অভিজিৎ দাসে, আৰু সেইবাবে এইগৰাকী লম্পট ধৰ্ষণকাৰী শশধৰ কলিতাই পুত্ৰ অমিত কলিতাৰ সৈতে অভিজিতক হৃদয়েৰে প্ৰহাৰ কৰি হত্যাৰ চেষ্টা চলাইছিল। বৰ্তমানেও পলাতক হৈ আছে পূৰ্বেও বহু অপৰাধৰ সৈতে জড়িত অমিত কলিতা। নিউজ ডেস্ক ৰিপৰ্ট, সাচ দ্য ৰিয়েলিটি।